আইন আদালত নামানে স্বপ্ননীল বাহিনীয়ে, ভয় নকৰে অসম আৰক্ষীলৈ, মুখ্যমন্ত্ৰীকো চেলেঞ্জ স্বপ্ননীলৰ সমৰ্থকৰ, জ্বলাই দিব হেনো সংবাদ মাধ্যমৰ কাৰ্যালয়। স্বপ্ননীল বাহিনীৰ এই হুংকাৰৰ পাছতে ক্ষোভত ফাটি পৰিল মুখ্যমন্ত্ৰী। এইবাৰ মুখ্যমন্ত্ৰীৰ স্বপ্ননীল বাহিনীক চেলেঞ্জ। এখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। প্ৰবঞ্চনাৰ গোচৰত দিছপুৰ আৰক্ষীৰ আলহী হোৱা স্বপ্ননীলৰ বিষয়ে নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। ট্ৰেডিঙৰ নামত সাধাৰণ লোকক লুটিপুতি খোৱাৰ অভিযোগ উঠা স্বপ্ননীলে হেনো দিছিল ট্ৰেডিঙৰ প্ৰশিক্ষণ। কিন্তু ট্ৰেডিঙৰ প্ৰশিক্ষণ দিয়া স্বপ্ননীলে গঢ়ি তুলিছিল ট্ৰেডাৰৰ পৰিৱৰ্তে ভেৰুণীয়া গুণ্ডা। এই কথা আমি কিয় কৈছো কেইটামান বাৰ্তালাপতেই স্পষ্ট হৈ উঠিব। স্বপ্ননীলৰ সমৰ্থনত হোৱাটছএপ গ্ৰুপত চলা বাৰ্তালাপত গুণ্ডা বাহিনীয়ে ভাবুকি দিছে সংবাদ মাধ্যমক। পাবত গজা এইসকল গুণ্ডাই হেনো জ্বলাই দিব সংবাদ মাধ্যমৰ কাৰ্যালয়। কেৱল ইমানেই নহয়, অসম আৰক্ষী আৰু অসমৰ মুখ্যমন্ত্ৰীকো চেলেঞ্জ দিছে এই গুণ্ডা বাহিনীয়ে। প্ৰথমে এই স্ক্ৰীনশ্বটটোলৈ চাওক। TFAL নামৰ হোৱাটছএপ গ্ৰুপত কিদৰে ৰচা হৈছিল সংবাদ মাধ্যমৰ বিৰুদ্ধে ষড়যন্ত্ৰ? প্ৰতিটো সংবাদ মাধ্যমত প্ৰচাৰিত বাতৰি শ্বেয়াৰ কৰা হৈছে এই গ্ৰুপটো। আৰু স্বপ্ননীলৰ বিষয়ে বাতৰি সংগ্ৰহ কৰা সাংবাদিকসকলক টাৰ্গেট কৰি লৈছে স্বপ্ননীলৰ গুণ্ডা বাহিনীয়ে। কেৱল ইমানেই নহয়, অসমৰ মুখ্যমন্ত্ৰীকো চেলেঞ্জ এজনৰ। PKNarth77@gmail.com নাম থকা এজনে পোনপটীয়াকৈ প্ৰত্যাহ্বান জনাইছে মুখ্যমন্ত্ৰী। 9854166961 নম্বৰৰ পৰা প্ৰত্যাহ্বান মুখ্যমন্ত্ৰী। কেৱল ইমানেই নহয়, মুখ্যমন্ত্ৰীৰ পত্নীকো সাঙুৰি লৈছে এই হোৱাটছএপ বাৰ্তালাপত। এই গ্ৰুপটোতেই চলিছে দিছপুৰ থানা ঘেৰাও আৰু আৰক্ষীৰ ওপৰত আক্ৰমণৰ গভীৰ ষড়যন্ত্ৰ। আন বহু ভয়ংকৰ কথা বাৰ্তাও চলিছে এই গ্ৰুপটোতেই। এই TFAL গ্ৰুপৰ এডমিন ৰূপে আছে মেঘনা বৰুৱা আৰু মানৱেন্দ্ৰ দাস। এই দুয়োজনেই মিলি সাৰ পানী যোগাইছে সমগ্ৰ ষড়যন্ত্ৰৰ। গুণ্ডা বাহিনীক একত্ৰিত কৰি সংবাদ মাধ্যম আৰু সংবাদকৰ্মীৰ ওপৰত হয়তো আক্ৰমণৰ অভিসন্ধি ৰচিছিল এই দুয়োৱে। কিন্তু বেয়া দিন আছিল দুয়োৰে, ফাদিল হৈ পৰিল সকলো। হোৱাটছএপৰ বাৰ্তালাপ ভাইৰেলৰ পিছতে এতিয়া স্বপ্ননীল বাহিনীৰ বুকু কঁপিছে, কিয়নো অসম আৰক্ষীয়ে ইতিমধ্যেই সাজু হৈছে এইসকলক আপ্যায়নৰ বাবে। ইতিমধ্যে DGP জিপি সিং আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পোনপটীয়াকৈ জনাই দিছে অসমত এনে গুণ্ডাগিৰি নচলিব। এতিয়া লক্ষণীয় হ'ব সামাজিক মাধ্যমযোগে এনে গভীৰ ষড়যন্ত্ৰ ৰচা গুণ্ডা বাহিনীৰ বিৰুদ্ধে কি পদক্ষেপ গ্ৰহণ কৰিব অসম আৰক্ষীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, NB নিউজ। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।